প্ৰথমে সকলোকে নমস্কাৰ জনাই আদৰণি জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ বন্ধু বান্ধৱীসকল আজি এটা থলুৱা ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ এয়া চব কেইটামান লোকেল মাছ আৰু আনফালে পালেং যদিহে ৰেচিপিটো চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব নতুনকৈ চোৱাসকলে চেনেলটি ফ'ল' কৰি থ'ব দেই ৰাতিপুৱাই ৰাতিপুৱাই মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইফালে কেৰাহী পাতি দিলোঁ তেল গৰম হোৱাৰ লগে লগে অকণমান পিঁয়াজ দি দিলোঁ আজি বনোৱা পদ্ধতিটো অকণমান বেলেগ কিয় বেলেগ কৈছোঁ আপোনালোকে চাই থাকক থাকিয়ে যদিহে সম্ভৱ হয় আপোনালোকেও এবাৰ বনাই খাই চাব তাৰপাছত মোলৈ কমেণ্ট কৰিব সদ্যহতে আপোনালোকে পালেং আৰু মাছ বনালে কেনেধৰণে বনায় কমেণ্ট কৰি জনাবচোন মই আজি অলপ বেলেগ টাইপত বনাইছোঁ প্ৰথমতে পালেংখিনি ধুনু ধুনুকৈ ভাজি লৈছোঁ তাৰপাছত এটা এটাকৈ বস্তু যোগ কৰি যাম ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই থাকক লগতে আপোনালোকক জনাওঁ এতিয়া যিহেতু কাহ চৰ্দি খুব হৈছে নহয়নে সেয়েহে যিমান পাৰে সিমান পালেং খাব লাগে সিমানে হোটেলত ব্যৱহাৰ কৰিম সৰু সৰু মাছ এইফালে এইকেইটা মই বনাবলৈ লৈছোঁ কুঁহি মাছ এইফালে পালেং ভাজি আছোঁ ধনিয়া গোটাই থৈছোঁ হালধি নিমখ অকণমান জোখমতে দি দিলোঁ বন্ধু বান্ধৱীসকল আপোনালোকে চাই থাকক সঁচাকৈ কৈছোঁ পদ্ধতিটো অকণমান বেলেগ পিয়'ৰ বেলেগ কৈছোঁ আপোনালোকে চাই থাকিলেই গম পাব ইতিমধ্যে পালেংখিনি মই ভাজি আছোঁ পালেংখিনি সম্পূৰ্ণ সিজি গ'ল সেয়েহে মই অলপ গৰম পানী যোগ কৰি দিছোঁ এই আচাৰও ইয়াতে আৰু কেইটামান বস্তু যোগ কৰিবলগীয়া হৈ আছে আপোনালোকে চাই থাকিলে নিশ্চয় দেখিবই আহক তেনেহ'লে চাই থাকক সেইফুটামান নহৰু দি দিছোঁ থেতেলিয়াই পেলাই এতিয়া ধুনীয়াকৈ উতলিলে মাছখিনি দেখুওৱা এই মাছখিনি মানে হালধীয়া নিমখ সানি মোটামুটি পোন্ধৰ মিনিটমান থৈ দিলোঁ এতিয়া লাহেকৈ ইয়াতে কিছুমানে নিশ্চয় ভাবিছে খাবলৈ বহুতেই বেয়া হ'ব কিন্তু এনেধৰণে এবাৰ খাই চাব তাৰপাছতহে গম পাব কিমান সোৱাদ লগা মাছৰ তৰকাৰী দুই মিনিটমানহে নহ'লে আকৌ ভাজি যাব যে এনেকৈ মাছ বনালে বহুত দেৰি ঢাকি থ'ব নালাগে এতিয়া মই দুই তিনি মিনিটৰ পাছতে ঢাকনাখন আঁতৰাই দিছোঁ এতিয়ালৈকে কিন্তু মাছখিনি ভাগি যোৱা নাই বৰ সুন্দৰ হৈ আছে আৰু ভাগি নাযায়ো আপোনালোকে চাই থাকিলে নিজেই গম পাব এই মাছখিনি মানে আমি ফ্ৰাই কৰি থৈ দিওঁ আৰু যেতিয়া কাষ্টমাৰ আহে অকণমান বিলাহী বা পালেং দি পেলাই জোল বনাই খোৱাওঁ আৰু যিখিনি সেইফালে মই বনাই আছোঁ সেইখিনি আকৌ আমাৰ ঘৰত খাবলৈ বনাই আছোঁ আমাৰ ফেমিলিৰ মাজত সেয়া চব কি ধুনীয়া ধুনীয়া তাজা তাজা মাছ এতিয়া এনেকুৱা এখন হেতা লৈ এনেকৈ দাঙি দাঙি চাম বহুত দেৰি দিব নালাগে দহ মিনিটমান উতলাই দিলে ধুনীয়াকৈ খাবলৈ হৈ যায় আৰু দেখিবলৈও ধুনীয়া হয় খাবলৈতো ক'বই নালাগে আৰু হ'বলৈ সময়ত এনেকৈ আদা অকণমান দি দিব লাগে থলুৱা ৰেচিপিবিলাকত বেছি মছলা ব্যৱহাৰ নকৰিলেও হয় আদা নহৰু পিঁয়াজ জলকীয়া গছ সাধাৰণভাৱে বনাব খায়ো বহুত ভাল লাগে সেইফালে ফুলকবি আলু লগতে ৰঙালাও সকলোখিনি কাটি থোৱা আছে এতিয়া মই ইয়াৰে দুপিচমান এনেকৈ লৈ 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 এনেকৈ এৰি দিম ইয়াতে এনেই টেষ্ট কৰিবলৈ দিছোঁ লগতে চাৰি পিচমান ৰঙালাও দি দিছোঁ বেয়া কথা কৈছ ফুলকবি আৰু ৰঙালাও মই এনেইহে ইয়াত যোগ কৰি দিছোঁ সেইখিনি ধৰক নিদিলেও হয় ইতিমধ্যে মাছটো প্ৰায় হৈছে এতিয়া শেষত অকণমান জলকীয়া দি দিছোঁ ফালি ফালি এতিয়া আকৌ আৰু পাঁচ মিনিটমান উতলাই দিছোঁ জলকীয়া দিয়াৰ পিছত জলকীয়াকণ সিজক আৰু আদাকণো সিজক সঁচাকৈ কৈছোঁ বৰ সুন্দৰ ৰেচিপি আপোনালোকে এনেধৰণে এবাৰ বনাই খাই চাবচোন সম্পূৰ্ণ সকলোখিনি সিজি গ'ল দেই এতিয়া লাহেকৈ ধনিয়া পাত দি দিছোঁ বন্ধু বান্ধৱীসকল এতিয়া আমাৰ এওঁ আকৌ ভোক লাগিছে সেয়েহে অকণমান ৰেডি কৰি দিছোঁ লগতে আপোনালোকক শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে মোৰ চেনেলৰ তৰফৰ পৰা বহুত মৰম যাচিছোঁ এনেধৰণে আপোনালোকে সদায় মোক চাপৰ্ট কৰি যাব মই যিমান পাৰোঁ অৰ্থপূৰ্ণ ভিডিঅ' আগবঢ়াম লগতে আপোনালোকক দেখুৱাইছোঁ মাছখিনি ভাগি যোৱা নাই ধুনীয়া হৈ আছে আজিলৈ আহিছোঁ কাইলৈ লগ পাম